কথা থাকে। আধৰুৱা যাত্ৰাখিনি এই ভিডিঅ'টোত সম্পূৰ্ণ কৰিম বুলি আৰম্ভণিখিনি জানিবলৈ এবাৰ পাৰ্ট ওৱান চাবচোন। যাত্ৰাৰ মাজতেই জীৱন আৰু জীৱনেই যাত্ৰা। পৰিৱেশটো কিমান বেছি ধুনীয়া আছিল, ভাষাৰে বুজোৱা বহুত বেছি টান হৈ পৰিছিল। সৌ দূৰণি পাহাৰখন আৰু পাহাৰৰ দাঁতিত বসবাস কৰা মানৱ জাতি। ৰাস্তাটো ইমানেই বেছি ধুনীয়া আছিল যে ভগৱানৰ নাম নলৈ নোৱাৰিলোঁ। আৰু এয়া আজিৰ ডেষ্টিনেশ্যন। হিলে হিলে থেকা খাই পানী বৈ আহিছিল। মন প্ৰাণ যেন শান্ত কৰিব পৰাই কেনে ফুটি আছিল। ইমান যে ফুটি পাইছিলোঁ। ৰ'দটো ইমান বেছি থকাৰ পিছতো ঠাইখনত গৰমৰ অনুভৱ বিশেষ হোৱা নাছিল। হেলো হেলো, আরে দেখো ইধার একবার কই, একবার দেখ লিজিয়ে। তারপর ওলা ডাইরেক্ট খাবো আসছিল। ইমান বেশি ভোক লাগিছিল। অবশ্যই ভিডিও করি লগরকিটাক অকমান আমনি নকরা নহয়। খাবলৈ সোমোৱা ঠাইখনৰ কাষতে ইমান বিশাল বিশাল গছবোৰ আছিল, হয়তো বহু বছৰ পুৰণি। খোৱা বোৱা শেষ কৰি আমি ডাইৰেক্ট ইয়ালৈ আহিলোঁ। ঠাইখিনি হয়তো ধৰিব পাৰিব। এয়া চান্দুবি বিলৰ পৰিৱেশ আবেলিৰ সময়ত। এইখিনি সময়ত ইয়াত অলপ বহি জিৰাব পোৱাটো সৌভাগ্যৰ কথা বুলিয়ে ক'ব লাগিব। সৰুতে যে প্ৰাকৃতিক দৃশ্য আঁকিবলৈ হ'লে মনলৈ অহা ছবিখন এনেকুৱাই আছিল। লগৰকেইটাই যে কি যে ইমান কথা পাতিছে সিহঁতে মোৰ এনেকুৱা লাগিছিল। মনে মনে বহি অকল যেন পৰিৱেশটোহে উপভোগ কৰোঁ। ঘূৰি আহোঁতে চাওকচোন এইজোপা কি যে চকুত লগা গছ দেখিছিলোঁ। গছৰ পাতৰ সলনি গুলপীয়া ফুলবোৰেই যেন গছজোপাক ঢাকি ধৰিছিল। আৰু এয়া পাই গ'লোঁ আমি গুৱাহাটী। এণ্ড গুৱাহাটীত যাম। আজিলৈ ইমানতে এৰিলোঁ। ধন্যবাদ।